প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব সমাপনৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আটাইকেইটা সমষ্টিত বিজেপিৰ জয় নিশ্চিত। এই প্ৰথম ৰাউণ্ডতো গোটেইকেইটা ছিট পাম, এইকেইটা বিজেপিৰ খুব শক্তিশালী দুৰ্গ, গতিকে ইয়াতে কোনো অসুবিধা আগৰ পৰাই নাই, এতিয়াও নাই। মুখ্যমন্ত্ৰীয়ে পূৰ্বে 11খন আসনত বিজয় নিশ্চিত বুলি দাবী কৰিছিল, কিন্তু প্ৰথম পৰ্যায়ৰ মনোনয়ন দাখিল পৰ্বৰ পিছতেই মুখ্যমন্ত্ৰীৰ দাবী 14খন আসনৰ 13খনতে জয়ী হ'ব বিজেপি। আজিৰ ডেটত আমি সকলো উৎসাহী যে আমি 13খনৰ কাৰণে খেলি আছো, আৰু প্ৰথমতে 11খন আছিলে, এতিয়া আমাৰ টাৰ্গেট 13। লখিমপুৰ সমষ্টি প্ৰসংগত মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰাৰ মতিগতি দেখি ভূপেন বৰাৰ সংগ এৰিছে এতিয়া দলীয় কৰ্মীয়ে। লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন ভূপেন বৰা ডাঙৰীয়াৰ নিজৰ প্ৰাৰ্থী, কিন্তু ভূপেন বৰা ডাঙৰীয়া বিজেপিত যোগদান কৰিব বুলি নিশ্চিত হোৱাৰ কাৰণেই কংগ্ৰেছ দলৰ কোনো বিধায়কে ভূপেন বৰাৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে, এজনো MLA নগ'ল। মই ভৰতৰ ৰাণী নৰহৰ কথাটো নকওঁৱেই, তেওঁলোকৰ ইমান কেইজন MLA আছে, এজন MLAও নহ'ল। কি বুজাইছে তাৰমানে জানেই যে ভূপেন বৰাৰ মানুহ, এওঁ কোনোবা দিনাখন বিজেপিতে আহি যাব, গতিকে আমিনো গৈ কি কৰিম। গতিকে ভূপেন বৰাটো একদম মোদী গেৰেণ্টি টাইপ। মুখ্যমন্ত্ৰীয়ে একমাত্ৰ ধুবুৰী আসনক লৈ আত্মবিশ্বাসৰ অভাৱ দেখুৱাইছিল, পিছে ধুবুৰীত মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি এতিয়া বিশ্বাস কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তথাপিও ক'লে ধুবুৰীৰ কথা এতিয়াই ক'ব নোৱাৰি। ধুবুৰীখনত আমি 4টা বিধানসভা সমষ্টি লিড লওঁ, আগত আমাৰ এটাটো লিড নাছিল, গতিকে ধুবুৰীত ডেভেলপ হ'ব। কিন্তু জিকাৰ পৰ্যায়লৈকে আজিয়ে যদি যাওঁ তেতিয়া মানুহে মোক ক'ব যে CMA এনেই কৈ আছে, গতিকে মই বাস্তৱৰ লগত মিলাই কৈছোঁ। কিন্তু আমাৰ কেণ্ডিডেট খুব ষ্ট্ৰং AGP দলৰ, চেষ্টা হ'ব, কষ্ট হ'ব, 3rd phase ইলেকশ্যন, অসমৰ বাকী সমষ্টিৰ ইলেকশ্যনেও তাত প্ৰভাৱ বিস্তাৰ কৰিব, গতিকে ধুবুৰীৰ বিষয়ে মই আলোচনা অলপ শেষলৈকে থৈছোঁ। পিছে ধুবুৰীক লৈ আত্মবিশ্বাসী ৰকিবুল হুছেইন, ৰকিবুলৰ মতে ধুবুৰীত আজমলক প্ৰত্যাখ্যান কৰিছে ৰাইজে। মধুৰীত আজমল ডাঙৰীয়াক বেয়া পোৱাৰ প্ৰধান কাৰণটো হ'ল তেওঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত, মুখ্যমন্ত্ৰীৰ লগত যিদৰে ধৰম মৰম কৰিছে, সেই কথাখিনি এতিয়া ৰাইজৰ চকুত ধৰা পৰিছে, আৰু সেইকাৰণেই আজি আপোনালোকে দেখিছে যে মধুৰীত আজমল ডাঙৰীয়াক প্ৰত্যাখ্যান কৰাৰ কাৰণে হাজাৰ হাজাৰ মানুহ, যিখিনি মানুহ তেওঁৰ লগত আছিল আগতে, আমাৰ মাজলৈ আহিছিল। পিছে আজমলৰ দাবী ধুবুৰীত 5 লাখ ভোটত হাৰিব ৰকিবুল। সমষ্টি গৈ পোৱাৰ পূৰ্বেই ৰকিবুলক হুংকাৰ দি আজমলে ক'লে গোটেই কংগ্ৰেছ বিজেপি মিলিও আজমলক হৰুৱাব নোৱাৰে। মই কৈছোঁ গোটেই কংগ্ৰেছ মিলি, গোটেই CM মিলি, CMৰ পাৰ্টি মিলি, বিজেপি মিলি, ইনশ্বাল্লাহ আজমলক ধুবুৰীত পৰাজিত কৰিব নোৱাৰিব, আমি জিকিম, এইটো আমাৰ ছিট, আৰু এইবাৰ নহয়, ইনশ্বাল্লাহ আমি অহাবাৰো জিকিম। নিৰ্বাচনৰ পিছতেই ৰকিবুলে সন্যাস ল'ব লাগিব বুলিও মন্তব্য আজমলৰ। ধুবুৰীত হাৰিব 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 ইনশ্বাল্লাহ 10% নাই 100% হাৰিব ৰকিবুল হুছেইন ছাৰ, মতলব তেখেত ৰিজাইন কৰিব লাগিব পলিটিক্সৰ পৰা, যদি পলিটিক্সৰ পৰা ৰিজাইন কৰে আকৌ একবাৰ যোগদান কৰিব লাগিব কংগ্ৰেছত আহি, তাৰপিছতো হ'ব পাৰিব, তাৰপিছত 26ত কি হয় কৃষ্ণে দেখায়। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আৰু গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।